নমস্কাৰ পুৰবিগগৈ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো ময়ে কৰি দিছোঁ কাৰণ এই গাড়ীৰ বিষয়ে বেছি একো নলেজ নাই। আৰু মই আজি আমাৰ গাড়ী যিখন এই এটা ভিডিঅ'ত কৈছিলেই যে আমি গাড়ী এখন ল'লোঁ, বেটী স্কুল অনা নিয়া কৰিবলৈ অলপ কষ্ট হয়। বিশেষকৈ কষ্ট বুলি ক'লে একো নাই, আপোনাৰ বৰষুণ দিলে মানে অলপ কষ্ট হয়। কাৰণ আমি যোনখন কলনীত আছোঁ তাৰ পৰা মেইন গেটলৈ অটো ধৰিবলৈ যদি ওলাই যাবলগীয়া হয়, আমি কমেও 800 মিটাৰ বা 900 মিটাৰ খোজকাঢ়ি যাবলগীয়া হয়। আৰু এইডোখৰত বৰষুণত ওলাই যাবলৈ আপোনালোকে জানিবই আৰু কিমান কষ্ট হয়। এইখনে গাড়ীখন, ৰ'দ দেখিছা নাই? যোৱাকালি আমাৰ ইয়াত 37 ডিগ্ৰী চেলচিয়াছ গৰম পৰিছিলে তিনিচুকীয়া ডিষ্ট্ৰিক্টত। আজি কিমান ডিগ্ৰী পৰিছে বা এতিয়ালৈকে চেক কৰা নাই। এই গৰমত ভয়ে লাগিছে। ৰ'দত ওলাই গৈ যদি ভিডিঅ' কৰিব যাওঁ কলাই পৰি যাওঁ নি। ধেমালি কৰিছোঁ, মই এনেও কলাই, ইয়াতকৈ বেছি যদি কলা পৰিবলৈ যাওঁ তেতিয়াহ'লে ইয়াৰ অসমৰ মানুহে মোক ধৰি মেলি আফ্ৰিকালৈ পঠিয়াই দিব। হ'ব, বাদ দিয়ক এইবোৰ, বাকীবোৰ ভিডিঅ'টো তেতিয়াহ'লে আৰম্ভ কৰোঁ। শেষলৈকে ভিডিঅ'টো চাই। এইখনেই হৈছে আমাৰ গাড়ীখনৰ আপোনালোকক এটা ৰিভিউ দিওঁ বুলি ভাবিছোঁ। গাড়ীখন হৈছে আপোনাৰ 2007 চনৰ, এতিয়ালৈকে 15 বছৰ পাৰ হৈ গ'ল, 16 বছৰ চলি আছে। আপোনালোকে স্কৰপিঅ' যদি 15 বছৰ পুৰণা ল'ম বুলি ভাবিছে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকে আগলৈকে চাই থাকক। গাড়ীখনৰ প্ৰথম যেতিয়া মই লৈছিলোঁ তেতিয়া গাড়ীখনৰ কণ্ডিশ্যন বহুতেই বেয়া আছিলে। ইয়াৰ মই মোটামুটি এতিয়ালৈকে 70,000 টকামান খৰচ কৰিলোঁ। ইয়াত বনালোঁ মই আপোনালোকৰ নতুন বেটেৰী লগালোঁ, আপোনাৰ প্ৰেছাৰ পাম্প বেয়া হৈ আছিলে, প্ৰেছাৰ পাম্পটো বনালোঁ। তাৰ লগতে ইঞ্জেক্টাৰকেইটা 4টাই বেয়া হৈ আছিলে, গোটেই ইঞ্জেক্টাৰ 4টা ভালদৰে বনালোঁ। তাৰপৰা আপোনাৰ ক্লাছ প্লেট, প্ৰেছাৰ প্লেট 2টাই সলনি কৰিলোঁ। দেখুৱাই দিছোঁ আপোনালোক ক্লাছ প্লেটখন। এয়া পুৰণি ক্লাছ প্লেটখন, এই প্ৰেছাৰ প্লেট এখন। ইয়াত বহুতে আপোনাৰ আছে ক্লাছ প্লেটখন, এইখনো বদলি কৰা হ'ল। আৰু মবিল ফিল্টাৰ, ডিজেল ফিল্টাৰ এইকেইটাতো ছাৰ্ভিচিং কৰোঁতে সাধাৰণতে বদলি কৰিবই লাগে। গাড়ীখন 16 বছৰ পুৰণা হ'লেও ইঞ্জিনৰ মই এতিয়ালৈকে বিশেষকৈ একো প্ৰব্লেম পোৱা নাই। কিন্তু বাকী যিখিনি প্ৰব্লেম আছিলে সেইখিনি আপোনালোকক ক'লোৱেই। এইটো আপোনাৰ পাম্পৰ যোনটো আপোনাৰ ডিজেল ফিল্টাৰ লাগি থাকে, এই পাম্পৰ এই ছেটটো বদলি কৰা হ'ল। বেটেৰীটো দেখিছে নতুন লগালোঁ। আৰু বিশেষকৈ ইঞ্জিনৰ কাম একো কৰোৱা হোৱাই নাই গাড়ীখনত। এতিয়া আৰু অলপ মানে বহুতেই কাম বাকী আছে আৰু আপোনালোকক দেখাই দিছোঁ। 16 বছৰত গাড়ীখন এই চাওক, 2,71,946 কিলোমিটাৰ চলিলে এতিয়ালৈকে। ইয়াৰ এচিটো মই এতিয়ালৈকে বিশেষকৈ গম পোৱা নাই যে এচিটো বেয়াই হৈ আছে নে ইয়াৰ গেছেই খতম হ'ল, সেইটো এবাৰ চেক কৰোৱাব লাগিব। পাৱাৰ উইণ্ডো আগফালৰ 2খন কাম কৰি আছে, পিছফালৰ 2খনহে কাম কৰা নাই। পিছফালৰ সেই পাৱাৰ উইণ্ডো কেইখনো দেখুৱাব লাগিব কি বেয়া হৈ আছে। তাৰপিছত হেণ্ডব্ৰেকডাল কাম নকৰা হৈ আছে, এইডালো দেখুৱাব লাগিব। আৰু পিছফালৰ ডিকিৰ দৰজাখন নুখুলে, এখনো এতিয়া খোলা দেখাব লাগিব কি বেয়া হৈ আছে বা। তাৰপিছত ছাছপেনশ্যনৰ গোটেই কাম আছে। গাড়ীখন অকণমান যদি আপোনাৰ 70-80 স্পীডত যোৱা হয় তেতিয়া গাড়ীখন বহুত জোৰছে লৰে, সেইখন দেখাব লাগিব কি হৈ আছে। তাৰপিছত বডিৰ বিশেষকৈ বেছিতো একো বেয়া হোৱা নাছিলে, এইডোখৰত খালি মামৰ লাগি ফুটা হ'ল। এইডোখৰ ভালকৈ ৱেল্ডিং কৰাই পিনে বনাব লাগিব। গাড়ীখন মই যে এতিয়া টকাৰ বহুত কষ্ট চলি আছে সেইবাবে একো কৰা হোৱা নাই। মই ভাবিছোঁ যদি অলপ পইচা পাতি হয় গাড়ীখন S11লৈ কনভাৰ্ট কৰিম বুলি ভাবিছোঁ। S11লৈ কনভাৰ্ট কৰিলে আপোনালোকে জানেই, আগফালৰ বাম্পাৰ, হেডলাইট, বনেট, পিছফালৰ দৰ্জা মানে ডিকিৰ দৰ্জাখন আৰু ছাইডৰ এই কভাৰখিনি গোটেই বদলি কৰিব লাগিব।
আৰু ইয়াৰ বেক লাইটটো যিহেতু দীঘল লাইটৰ অকল এই লাইটটো থাকি যাব আৰু ইয়াত ডি পিলাৰটো বহিব। তাৰপিছত এই দৰ্জাখন কৈছোঁ, এই দৰ্জাখন গোটেইখন বদলি কৰিব লাগিব আৰু ৱাইপাৰডাল বদলি কৰিব লাগিব নতুন মডেলৰ যদি S11 কৰিব বিচাৰোঁ। আৰু আপোনালোকে এবাৰ জনাবচোন S11লৈ কনভাৰ্ট কৰিলে কিমান টকা খৰচ হয়, সেইটোতো মই ভালদৰে নাজানো, সেইটো আপোনালোকে কমেণ্টত জনাব কিমান টকা খৰচ হ'ব। আপোনালোকে যদি 16 বছৰ পুৰণি এনেকৈ স্কৰপিঅ' ল'ম বুলি ভাবিছে তেতিয়াহ'লে ল'ব পাৰে, কিন্তু আপোনালোকে যদি 1,50,000 টকাৰ ওপৰত দিম বুলি ভাবিছে তেতিয়াহ'লে সিমান দাম দি আপোনালোকৰ লাভ নহ'ব। কাৰণ 1,50,000 টকা আপোনালোকে গাড়ীখনৰ দাম দিও কমেও আৰু ভাবি লওক 70,000 পৰা 80,000 টকা আপোনালোকে গাড়ীখন ভালদৰে চলিবলৈ বনাই ল'বই লাগিব। এতিয়া মোৰ এখন স্কৰপিঅ' 2007 চনৰ হয়, এইটো দেখাই দিছোঁ, স্কৰপিঅ' SLX CRD ইঞ্জিন। গাড়ীখন বিশেষ চলাবলৈতো একো প্ৰব্লেম নাই। এতিয়া যিখিনি প্ৰব্লেম আছিলে সেইখিনি মই বনালোৱে, আৰু বাকী আপোনালোকক কৈছে ছাছপেনশ্যনৰ কামটো যদি কৰাই ল'ব পৰা যায় আৰু ভিতৰৰ AC-ৰ কামটো যদি কৰাই ল'ব পৰা যায় তেতিয়াহ'লে গাড়ীখন বহুত ধুনীয়া হ'ব। আৰু পিছফালৰ এই টায়াৰ দুটা, আগফালৰ টায়াৰ দুটাটো নতুনেই, পিছফালৰ টায়াৰ দুটা প্ৰায় খতমেই হৈছেগৈ। চাওক টায়াৰ দুটাও বদলি কৰিব লাগিব। তাৰপিছত সেই এডোখৰ মামৰ খোৱা আছিলে, সেইডোখৰ আপোনাক দেখালোঁ, সেইডোখৰ বদলি কৰিব লাগিব। আৰু আগফালৰ বাম্পাৰ আৰু পিছফালৰ বাম্পাৰকেইখন অকণমান যদি গাঁতত পৰে, অকণমান আৱাজ কৰে, সেই আৱাজকেইটাৰ কাৰণে দেখুৱাব লাগিব, চেক কৰাব লাগিব কি কি কৰিব পৰা যায়। যদি এইকেইখনে বনাই মেলি লগাই দিব পৰা যায় আৱাজ নকৰাকৈ তেতিয়াহ'লে এইখনে থ'ম, নহ'লে নতুন বাম্পাৰ লগাবলৈ লাগিব। আৰু এই বাম্পাৰৰ এই কিছুটা ওলাই গৈছে, এই কিছুটাও লগাব লাগিব। আঠাই লগাই নে কিয়ে লগাই নে নট বলে কৈছে, সেইটো মেকানিকক সুধিব লাগিব কি কৰিব পৰা যায়। আৰু এইপিনে ভিতৰত অলপ অলপ মামৰ ধৰিছে, এইখিনি অলপ চেক কৰাব লাগিব। আৰু ভিতৰৰ ইণ্টেৰিয়ৰটো ভালদৰে আপোনালোকক এবাৰ দেখাই দিছোঁ। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানেই আছিল। আপোনালোকে ভিডিঅ'টো কেনেকৈ পালে জনাব। আপোনালোকৰ যদি 50 জনেও এই ভিডিঅ'টোত লাইক কৰে তেনেহ'লে ময়ো এটা নিজৰ বাবে এটা ইউটিউব চেনেল খুলিম বুলি ভাবিছোঁ। এনেকৈ আপোনালোকক ডেইলি ব্লগিং আৰু গাড়ী আৰু বাইকৰ ৰিভিউ দি যাম। আপোনালোকে যদি 50টাও লাইক কৰি দিয়ে তেনেহ'লে এটা নতুন চেনেল খুলিম, আৰু চেনেলৰ লিংকটো মই ইয়াৰ ডিছক্ৰিপশ্যনত দি দিম। তেনেহ'লে আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। ধন্যবাদ।